এজিও চিভিলক আমি এটা মেমোরেণ্ডাম দিছোঁ মাৰ্ঘেৰিটাত অবৈধ কয়লাৰ যিটো খনন চলি আছে বিভিন্ন সময়ত আমাৰ ৰিপৰ্টাৰসকল বিভিন্ন নিউজ চেনেল নিউজ পেপাৰত ওলাই আহিছে কিন্তু চৰকাৰে কোনো তাতে গুৰুত্ব প্ৰদান কৰা নাই। হাজাৰ হাজাৰ ট্ৰাক বিজুলী মাৰ্ঘেৰিটাৰ পৰা প্ৰতিদিন গৈ আছে কিন্তু চৰকাৰে জিৰ' টলাৰেঞ্চ প্ৰচাৰ কৰা চৰকাৰ আজি নিমাত চকু বন্ধ কৰি আছে। এই কয়লা চুৰি আগতো হৈছিলে কিন্তু এই পৰিমাণৰ চুৰি এনেকুৱা অপেন আজি আমি মাৰ্ঘেৰিটাত এতিয়া আমাৰ জন্ম আমি কিন্তু এনেধৰণৰ চুৰি দেখা নাছিলোঁ আৰু আমি বাধ্যত পৰি আজি আমি চৰকাৰৰ ওচৰত আবেদন কৰি আছোঁ যে আমাক অসম জাতীয় পৰিষদৰ আমাৰ মাননীয় লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ নেতৃত্বত জগদীশ ভূঞাৰ নেতৃত্বত আমি চৰকাৰৰ ওচৰত আজি এটা পিটিশ্যন দিছোঁ মেমৰেণ্ডাম দিছোঁ য'ত আমি তেখেতসকলক কৈছোঁ যে আমাক এশজন ব্যক্তিক আমি যাতে ভ্ৰমণ কৰিব পাৰোঁ এই কয়লা য'ত অঞ্চলবিলাকত চুৰ হৈ আছে সেই অঞ্চলবিলাকত ৰেড হোল মাইনিং চলি আছে মানুহ মৃত্যু হৈ আছে আৰু মাৰ্ঘেৰিটাৰ পৰিৱেশ নষ্ট হৈ আছে কিন্তু চৰকাৰে যিহেতু কোনো ধৰণৰ গুৰুত্ব দিয়া নাই আমি নিজে সেইটো আমাৰ ৰিপৰ্টাৰ বন্ধুসকলক লগত লৈ আমি যাব বিচাৰিছোঁ যিহেতু 7 আগষ্ট 2022 চনত এটা 144 ধাৰা বলবৎ কৰা হৈছে এই অঞ্চলবিলাকত য'ত ফৰেষ্ট এৰিয়াবিলাকত মাইনিং চলি আছে ইলিগেল আমি সেই পাৰ্মিশ্যনটো বিচাৰি আজি মেমৰেণ্ডাম দিছোঁ আৰু আমি আশা কৰিছোঁ চৰকাৰে আমাক সেই পাৰ্মিশ্যন দিব আৰু আমি সেই কাম কাজ মাৰ্ঘেৰিটাৰ স্বাৰ্থত মাৰ্ঘেৰিটাৰ ৰাজ্যৰ স্বাৰ্থত অসমৰ স্বাৰ্থত এই ইলিগেল কয়লা চুৰি বন্ধ কৰা আৰু আমাৰ যিটো সম্পদ লুণ্ঠন হৈ আছে আমাৰ নেশ্যনেল প্ৰপাৰ্টি ধ্বংস কৰা হৈ আছে মাৰ্ঘেৰিটাৰ পৰিৱেশ নষ্ট কৰা হৈ আছে সেইটোৰ বিৰুদ্ধে যাতে আমি ৰাইজক সজাগ কৰিব পাৰোঁ আৰু এই পাৰ্টিৰ সঁচা চৰিত্ৰ যিমান অবৈধভাৱে কয়লা খনন চলি আছে মুক্ত খনন আমাৰ ক'বলগীয়া এইটোৱে আছে যে আজি মাৰ্ঘেৰিটাৰ প্ৰায় সমূহবিলাকত টিপং লিডু বৰগোলাই নামদাং আদি কৰি বিভিন্ন অঞ্চলত অবৈধ কয়লা খনন চলি আছে কিন্তু বিগত 4 বছৰ দিন ধৰি উত্তৰ পূৰ্বাঞ্চলৰ যিটো কয়লা ক্ষেত্ৰ যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ আমাৰ কয়লাৰাণী নামেৰে বিখ্যাত সেই কয়লা মাইনিংসমূহ বন্ধ কৰি থোৱা হৈছে যাৰ বাবে আমাৰ প্ৰায় 1100 শ্ৰমিক আজিও বাহিৰত কৰ্মৰত হৈছে আৰু ইয়াৰ অঞ্চলৰ বিভিন্ন যুৱক যুৱতী উঠি অহা নতুন প্ৰজন্মখিনিও তেওঁলোকৰ ভৱিষ্যত অন্ধকাৰ হৈ আছে কিয়নো আমাৰ ইয়াত ভাল এটা শিক্ষা ব্যৱস্থা নাই শিক্ষা ব্যৱস্থাৰ উপৰিও আমাৰ ইয়াত কৰ্মসংস্থাপন নাই যে অহা উঠি অহা নতুন প্ৰজন্মৰ যুৱক যুৱতীবিলাক ক'লৈ যাব কি কৰিব গতিকে ইয়াত এটা আমাৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আমাৰ মাজত নতুন প্ৰজন্মখিনি এটা আতংকিত হৈছে যে ভৱিষ্যতৰ দিনত আতংকৰ দিনত আমাৰ মাৰ্ঘেৰিটাৰসমূহ অঞ্চলৰ মাৰ্ঘেৰিটাৰবাসী ৰাইজৰ এটা ভৱিষ্যত বহুত অন্ধকাৰেৰে গৈ আছে। একফালে চৰকাৰে ঘোষণা কৰে নেশ্যনেল পাৰ্ক ডিং পাটকাই পৰ্বত অভয়াৰণ্য এলিফেণ্ট কৰিডৰ টাইগাৰ জ'ন ঘোষণা কৰে আনফালে পৰ্বত পাটকাই ধ্বংস কৰি গৈ আছে বনাঞ্চল ধ্বংস কৰি একফালৰ পৰা গৈ আছে তো প্ৰকৃতিক তেওঁলোকে ৰক্ষণাবেক্ষণ দিছে বুলি কয় আকৌ এইফালে প্ৰকৃতি ধ্বংস কৰি আছে তো গতিকে চৰকাৰে এইটো কি দেখাব বিচাৰিছে কি বিচাৰিছে চৰকাৰে মানে মাৰ্ঘেৰিটাৰ ভৱিষ্যতটো কি কি হ'ব অনাগত দিনত বিগত আপোনাৰ 2019 জুন মাহৰ পৰা কয়লা উত্তৰ পূৰ্বাঞ্চল কয়লা ক্ষেত্ৰ টিৰাপ কলেৰী টিকক কলেৰী বন্ধ হৈ আছে প্ৰায় 1100 শ্ৰমিক আমাৰ আজি কৰ্মসংস্থাপনৰ বিমুখ হৈ আছে সেই অঞ্চলৰ মানুহখিনি দোকান পোহৰবিলাক আদি কৰি চব অৱস্থা নাই তেওঁলোকৰ মানে এবেলা এমুঠি খাবলৈ তেওঁলোকৰ যোগাৰ নাই কিন্তু বিকল্প কি বাছি লৈছে চৰকাৰে কৰ্মসংস্থাপন ক'ত উদ্যোগসমূহ কিয় খুলি দিয়া নাই তেওঁলোকে উদ্যোগসমূহ কিয় অপেন কৰা নাই আজি তেওঁলোকে কংগ্ৰেছক দোষাৰোপ কৰিছিলে যে প্লাইবোৰ্ড উদ্যোগসমূহ বন্ধ কৰিছিলে কয়লেৰী বন্ধ কৰিছিলে তেওঁলোকে কংগ্ৰেছক দোষাৰোপ কৰিছিলে যে মুক্ত খনন কয়লা খনন কৰি কিনে অবৈধ কয়লা খনন কৰি কিনে তেওঁলোকে চৰকাৰ চলাই আছে কিন্তু আজি বিগত বৰ্তমান এতিয়া 6 বছৰ অতিক্ৰম কৰি গ'ল বৰ্তমান ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনে বিজেপি চৰকাৰখন 6 বছৰ অতিক্ৰম কৰি গ'ল তেওঁলোকে এতিয়া কি কৰিছে মাৰ্ঘেৰিটাৰ ভৱিষ্যতটো কি আমি সেইটো বিচাৰিছোঁ আমি উঠি অহা নতুন প্ৰজন্মখিনি তেওঁলোকক প্ৰশ্ন কৰিছোঁ যে মাৰ্ঘেৰিটাৰ বিশেষকৈ মাৰ্ঘেৰিটাৰসমূহ অঞ্চলবিলাকৰ ৰাইজৰ কাৰণে তেওঁলোকে কি কৰিব ভৱিষ্যতত এই উদ্যোগসমূহ বন্ধ হৈ গ'ল তাৰপৰা কৰ্মসংস্থাপন নাই শিক্ষা ব্যৱস্থা নাই খোৱা পানী নাই বিজুলী বাতিৰ বিল ইলেক্ট্ৰিচিটি বিল 2 মাহ হৈ গৈছে দিনে দিনে বিশেষকৈ তৃণমূল পৰ্যায়ৰ সাধাৰণ শ্ৰেণীৰ ৰাইজে বহুত দুখিত হৈ আছে তেওঁলোকৰ পৰা খুব উজাৰি আছে কিন্তু গতিকে এইখিনি কৈ আপোনালোকক
এই ইলেকট্রনিক মাধ্যমের জড়িয়ে সমূহ অসমবাসী রাইজক অনুরোধ জানাইছো যাতে অনাগত দিনত তেওঁলোকৰ কাৰণে আমি এটা কঠোর ব্যবস্থা লব লাগিব। বর্তমান বিজেপি সরকারখনৰ কাৰণে আমি এটা কঠোর পদক্ষেপ লব লাগিব, তেওঁলোকক ইয়াৰ পৰা উচ্ছেদ কৰিম, আমি উৎখাত কৰিব লাগিব। মানে ধন্যবাদ।